So guys, do I even say কোনোক এনেকৈ ধুই আছোঁ, এনেকৈ চাওক ধুনুখন, মোৰ ধুনুখন ধুনীয়াকৈ ধুই আছোঁ। আৰু আজি ধুই ধুই কিনে আজি বিয়া খাবলৈ যাম, ৰাতি বিয়া খাবলৈ যাম, অফিচ কৰিম, অফিচ কৰি তাৰপিছত এনেকৈ বিয়া খাবলৈ যাম। তো যি নহওক গাইজ, হাই গাইজ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল ডিজে সঞ্জিত ব্লগ্ছ। যদি চেনেলটো নতুনকৈ ভিজিট কৰিছে তেন্তে লাইক, কমেণ্ট, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাবলৈ একেবাৰে নাপাহৰিব। আপোনালোকক এনেকৈ ধুনীয়া ধুনীয়া ভিডিঅ' দি যাম। আৰু বহুত দিনৰ পৰা ভিডিঅ' দিব পৰা নাছিলোঁ, মই নাছিল, ব্যস্ত আছিলোঁ, কাম কৰি থকাৰ কাৰণে অলপ বিজি হৈ গ'লোঁ। তো আজি ধুনুখন ধুই আছোঁ কাৰণ বিয়াটোক বিয়া খাবলৈ যাম আৰু অফিচ কৰি কেনে ডাইৰেক্ট এনেকৈ এনেকৈ বাহিৰে বাহিৰে বিয়াত ঘৰলৈ। আৰু বিয়াত গৈ ধামাকা এটা ব্লগ হ'ব আজি আপোনালোকৰ মাজলৈ, চাই থাকক ভিডিঅ'টো, এণ্ডক এটা মজা ল'ব পাৰিব। আৰু এতিয়া মই ধুনুখনক ধুম, আপোনালোকে চাওক। আৰু ধুনুখন ধুই কেনে, গা চা ধুই কেনে অফিচ যাব লাগিব প্ৰথমে, তাৰপিছত অফিচৰ পৰা ডাইৰেক্ট বিয়া খাবলৈ। ক'ত গৈ আছোঁ বিয়া খাবলৈ চাই থাকক, নিশ্চয় গম পাব। আৰু থাম্বনেইল টাইটেল চাই চাগে গমে পাইছে বিয়াত গৈ আছোঁ বুলি। চ' চাই থাকক। তো ব'লক এতিয়া ভিডিঅ'টো আমি আৰম্ভ কৰোঁ, ব'লক। আজি এতিয়া যাবলৈ ওলালোঁ, এনেকৈ প্ৰথমে যাম অফিচ, তাৰপিছত বিয়া খাবলৈ। এয়া চাওক, মোৰ ধুনু পূৰা ৰেডি, হেলমেট ৰেডি, মাস্ক ৰেডি, এতিয়া যাব লাগে। আৰু সন্ধিয়া ভাগত যাম বিয়া খাবলৈ। চাই থাকক ভিডিঅ' দিয়ন্তক, এটা মজা ল'ব পাৰিব ব্লগ এতিয়া ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। যেনেকৈ গৈ আছোঁ এতিয়া অফিচলৈ, আৰু অফিচত গৈ কেনে লগ পাই আছোঁ আমাৰ মানুহক। এতিয়া চাওক, হেলমেটটো লগ পিছত লগাম বাৰু, সেইটো মানে কাৰণে। তো চাই থাকক, গৈ আছোঁ। আহি পাই গ'লোঁ আমাৰ অফিচ, এতিয়া চাওক পুৰা ব্যস্ত। ইফালে দাদাহঁতে পুৰা কাম কৰি আছে স্ক্ৰিনিং, ইফালে চিষ্টেম অন কৰি আছে পুৰা। এই মৌলো আহি সাতটা বজাতে অফিচত আহে, সাতটাত অফিচত আহে, সাতটাত অফিচত আহে, মানে তাৰ মাইকীয়ে খেলি দিয়ে তাৰ কাৰণে আহে। তো এনেকৈ ফূৰ্তি ধেমালি কৰি থাকোঁ আমি অফিচত। চাই থাকক, আপুনি লগ পাই আছোঁ বিয়াখনত ডাইৰেক্ট। এতিয়া চাপৰ পালোঁ, আৰু চাপৰৰ পৰা গিফ্ট লৈ যাওঁ বিয়াৰ কাৰণে। আৰু লগত আহিছে মিতা, এই যে হাই। দুটা গৈ আছোঁ আৰু গিফ্টবিলাক ল'ম, লৈ কিনে গৈ আছোঁ। চাই থাকক, গৈ আছোঁ। অ' ফোন আহিলে, এই কইনাৰ ভাইটিৰ ফোন আহিলে, মানে মোৰ বন্ধুৰ ফোন আহিলে। চাওক নাম এতিয়া কৈ দিব দাদা, কি নাম, কি নাম? বিগ হাউচ। ইয়াৰ পৰা গিফ্ট ল'ব পাৰে আপোনালোকে আহি কিনে বিয়াৰ কাৰণে। ধুনীয়া ধুনীয়া গিফ্ট আছে চাওক না, ইফালে বাৰ্থডে কাৰণে ল'ব পাৰে এইবিলাক। আৰু চাওক গিফ্টটো এতিয়া পেকিং হৈ আছে, চাওক এতিয়া। আমি ফাইনেলি আহি পালোঁ হৰিদাৰ ঘৰত। আহি পাই চাওক বিয়া মণ্ডপ, এতিয়া গৈ আছোঁ। আৰু এইফালে মোৰ টকা আহিছে দুটা, আই দিগন্ত। আৰু তই মই কইনাৰ লগত ফটো উঠিম ন, ফুটি উঠিম, নিশ্চয় উঠিম। তো আমি এতিয়া ব্লগিং কৰিম। তো এতিয়া ডিজে ডিজে ৰঞ্জিত ব্লগ, ব্লগ ডিজে ৰঞ্জিত ব্লগ। অ' দিগন্ত, সিহঁতে মোক এনেকৈ ভিতৰলৈ লৈ গৈ আছে আৰু মই লৈ আছোঁ কেমেৰা। লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্রাইব কৰিব। চ' আমি এতিয়া ভিতৰলৈ গৈ আছোঁ, এতিয়া ভিতৰলৈ গৈ আছোঁ, কইনা ঘৰলৈ যাম। কইনাক কইনাক চাম আমি, কইনাক চাম আমি, ধুনীয়াকৈ ফটো উঠিম এতিয়া। হয় ইফালে ইফালে আইতাহঁতে আহিছে খানা খাবলৈ, চব চবে আছে। চ' আমি দেখুৱাই আছোঁ আপোনালোকক, চাই থাকক। কই আমাই নাই ওলাইছে।
কই দে এসে দে চাও এ আছে আমার বাইদো আহি বাইদো আহিছে বাইদো ফটো দ হাই বাইদো আহিল আর আমি লাইক কমেন্ট শেয়ার কৰিবা নাপাহৰিবি নাপাহৰিবি একদম মি সং রাজবংশী মানু কুহৰি তুলিবি পুরা রাজবংশী ভাষা দিয়া কইলং অ বেয়া না পাবি অ সাবস্ক্রাইব করবি আর বুটন গো দাবে লাইক কমেন্ট সাবস্ক্রাইব ধন্যবাদ গাইস আমি সো গাইস আমি আইলু আই সাও ধুনে খাই আছে যে খানা এফালে হৰি যা যা এই দে দে खाना खाई लग पा भेन्दी সাবস্ক্রাইব করিবো আমার চ্যানেল দু লাইক করিবো শেয়ার করিবো কুহুরি আজি আজি পুরো কুহুরিবো কুহুরি কুহুরিবো মাই গড ফেভারিট কথা কুহুরি তো দাদি কুহুরি কুহুরি তোরা দরাই বসে দরাই হি পালা মজা ও বিদুল ভাই আছে আমার দরাই পালা আমার কা এনজয় এটা হবো আর দরা বহার পিছতে আমি পুরি পুরা ডান্স করিব না পুরি পুরি ডান্স হবো আজি So guys, do I have a কম নাই মোবাইল পিকচার বেয়া কোয়ালিটি বেয়া ইফালে বাইদেউ আছে ইফালে ইফালে এই কি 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 ঘূৰাব কি ঘূৰাব বিয়া বাড়ি ঘূৰবা ও কুহুৰি হব কুহুৰি কুহুৰি
গাইজ চাই থাকক দেখুৱাই যাম বঙাইগাঁৱৰ বিয়া বাৰী ঘূৰুৱা ইফালে কইনাৰ বাইদেউ কইনাৰ বাইদেউ কইনাৰ বাইদেউ ইফালে ইফালে দৰাঘৰীয়া দৰাঘৰীয়া ইফালে পুরো দৰাঘৰীয়া কৰি চেলফি উঠে দেশ তো Thank you.